Hello students, welcome to my channel Forid Search Lecture. আজি আমি 10মান শ্ৰেণীৰ গণিত বিষয়ৰ 197.1 ৰ 4 নম্বৰ কোৱেশ্চনটো চাম। কোৱেশ্চনটো আছে এনেকুৱা ধৰণৰ যে 5 - 2 6 4 আৰু 7 - 2 বিন্দুকেইটা এটা সমদ্বিবাহু ত্ৰিভুজৰ শীৰ্ষবিন্দু হয় নে নহয় পৰীক্ষা কৰা। তিনিটা বিন্দু দিয়া আছে। এই বিন্দুকেইটাক কৈছে কি যে সমদ্বিবাহু ত্ৰিভুজৰ শীৰ্ষবিন্দু হয় নে নহয় এটা আমাৰ পৰীক্ষা কৰিব লাগে। আমি জানো যে সমদ্বিবাহু ত্ৰিভুজৰ ত্ৰিভুজ মানে যি ত্ৰিভুজৰ দুটা বাহু সমান বুলি দিয়া আছে সেইটোক আমি কি কওঁ সমদ্বিবাহু ত্ৰিভুজ। আমি এইটো প্ৰমাণ কৰিম যে সমদ্বিবাহু হয় নে নহয়। যদি সমদ্বিবাহু ত্ৰিভুজ হয় তেনেহ'লে কি আমাৰ দুটা বাহু সমান হ'ব লাগিব, আৰু যদি সমদ্বিবাহু নহয় তেনেহ'লে কি দুটা বাহু সমান নহ'ব। এতিয়া ধৰি লোৱা ধৰা হ'ল যে ত্ৰিভুজটোৰ শীৰ্ষবিন্দু শীৰ্ষবিন্দু এটা A 5 - 2 B 6 4 আৰু C 7 - 2। এতিয়া এই বিন্দুকেইটাৰ মাজৰ দূৰত্ব আমি উলিয়াম। প্ৰথমে A আৰু Bৰ মাজৰ দূৰত্ব উলিয়াম। লিখা এতিয়া A আৰু Bৰ মাজৰ দূৰত্ব কি হ'ব AB equal to root over x1 minus x2, x1 হ'ব 5 minus x2 হ'ব 6 square plus y1 আছে minus 2 minus y2 আছে 4 to square হ'ব 5 minus 6 মানে minus 1 square plus minus 2 minus 4 মানে minus 6 square root over আছে minus 1 square কৰিলে plus 1 plus minus 6 square কৰিলে plus 36 তো কি হ'ব এইটো 1 plus 36 মানে plus 37। ঠিক একেধৰণে B আৰু Cৰ মাজত দূৰত্ব উলিয়াম। B আৰু Cৰ মাজৰ দূৰত্ব কি হ'ব যদি BC লিখো তেনেহ'লে root over B আছিলে 6 4 আৰু C আছিলে 7 - 2 x2 মানে কিমান আছে আমাৰ 6 minus x3 7 এইটো স্কয়াৰ হ'ব প্লাস y2 মানে 4 minus y3 মানে -2 to square root over দিয়া 6 - 7 - 1 square plus 4 minus -2 মানে 4 plus 2 square minus 1 square মানে 1 4 plus 2 মানে 6 square তেনেহ'লে কি হ'ব 1 plus 6 square মানে 36 1 plus 36 means root over 37। A আৰু B গ'ল, B আৰু C গ'ল, এতিয়া আছে কি C আৰু A তো লিখা যে আৰু A আৰু C ৰ মাজৰ দূৰত্ব কি হ'ব AC equal to root over x1 কি আছে ইয়াত 5 আৰু কি আছে x1 minus x3 হ'ব -x3 মানে 7 আছে এইটো হ'ব স্কয়াৰ প্লাস y2 মানে আছে -2 আৰু কি আছে minus y3 মানে -2 এইটো স্কয়াৰ হ'ব
তো কি পেলাম আমি 5 - 7 মানে -2 স্কয়ার প্লাস এটা কি হবে -2 + 2 স্কয়ার -2 স্কয়ার মিন্স 4 -2 + 2 এটা কি হবে 0 হবে 0 স্কয়ার তাহলে এটা কি পাবো আমি √4 মানে 2 এতে আমি কৈছিলো কি যে যিকোনো দুটা বাহুৰ মাজ যদি দৈৰ্ঘ্য যদি কি হয় একে হয় তেনেহলে এই ত্ৰিভুজটো কি কোৱা হ'ব সমদ্বিবাহু ত্ৰিভুজ চোৱা এতিয়া এ বি বাহুটোৰ দৈৰ্ঘ্য কিমান হৈছে √37 বি চি বাহুটোৰ দৈৰ্ঘ্য কিমান হৈছে √36 গতিকে আমি ক'ব পাৰিম যে কি এ বি আৰু বি চি কি আছে সমান দৈৰ্ঘ্যৰ আছে যদি সমান দৈৰ্ঘ্যৰ আছে তেনেহলে এ বি চি যিটো ত্ৰিভুজ আছে সেইটো কি ত্ৰিভুজ হ'ব সমদ্বিবাহু ত্ৰিভুজ হ'ব গতিকে লিখা যেহেতু এ বি ইকুৱেল টু বি চি অৰ্থাৎ যে দুটা বাহু সমান দৈৰ্ঘ্যৰ দুটা বাহু কি আছে সমান দৈৰ্ঘ্যৰ সেয়ে কি হ'ব এ বি সি এটা সমদ্বিবাহু ত্রিভুজ হয়েছে নাই হয়েছে যদি সমদ্বিবাহু ত্রিভুজ হয়েছে তাহলে কি হবো যে বিন্দু কেইটা সমদ্বিবাহু ত্রিভুজের শীর্ষবিন্দু হয় এখানে লিখে দিয়া গতিকে কিবা যে লিখিবা যে গতিকে বিন্দু কেইটা কি আছে 5 - 2 6 4 আৰু 7 - 2 বিন্দু কেইটা এটা সমদ্বিবাহু ত্রিভুজের শীর্ষবিন্দু হয় ঠিক আছে যে বিন্দু কেইটা একটা সমদ্বিবাহু ত্রিভুজের শীর্ষবিন্দু হয় তো কোশ্চেনটা ছিল যে সমদ্বিবাহু ত্রিভুজের শীর্ষবিন্দু হয় না নহয় পরীক্ষা করা তো আমি পরীক্ষা করি কি বলো যে বিন্দু কেইটা সমদ্বিবাহু ত্রিভুজের শীর্ষবিন্দু হয় গতিকে আমাৰ ইয়াৰ সমাধান এইখিনিয়ে সো আই হোপ তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবা আৰু আজিলৈ এইখিনিয়ে ধন্যবাদ জয় আই হোম